माय डियर व्यूअर्स नमस्कार आपन लोगक प्रसेनजीत चंद्र दे नामर एडुकेशनल यूट्यूब चेनेल ले स्वागतम जनाइछे। मनिहलात बा एबाकासर लार्निंग आउटकम गेटा हबो गणना करा स्थानीय मान विस्तृत रूप जोग आरो बियोग। नमस्कार आज हक आमी এইটো হ'ল মনিহলাৰ দৰে আমি ছাত্ৰ ছাত্ৰীসকলক গণনা স্থানীয় মান নিজামান বিস্তৃত ৰূপ যোগ বিয়োগৰ ধাৰণা দিব পাৰি সেই বিষয়ে কিছু জানি লওঁ। এইটো হ'ল ইংৰাজীত কি কোৱা হয় এবাকাছ বুলি কোৱা হয় এবাকাছ বা মনিহলা। এইটো হ'ল বেছটো এইবিলাক দণ্ড বা রড এইবিলাক হল মণি বা বিটস। ইয়াত তিনিটা রড আছে তিনিটা দণ্ড আছে আৰু বিটস বা মণি প্রতিটো কালারের কেটাকে আছে দটাকে আছে। প্রথমে কি করব লাগবে প্রথমে আমি এই বেসটো সমতল স্থান বহাব লাগবে এইদরে তারপর আমি দণ্ডবিলাক ইয়ার হল সোফালৰ পৰা বাফালে যাব। এই সোফালে এইটো হ'ল এককৰ স্থান এইটো হ'ল দহকৰ স্থান এইটো হ'ল শতকৰ স্থান। একক দহক শতক এতিয়া প্ৰথমে আমি এইদৰে গণনা কৰি আমি এককৰ স্থানত বহালে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ। দহটো হ'লে আমি ইয়াত ভৰাব নালাগে কাৰণ ইয়াত নটা হ'লতো। দহ হ'লে আমি কি কৰিব পাৰোঁ দহকত আমি এটা মণি বহালে হৈ যাব। তো আমি যদি দহ করো তাহলে আমি এইটা উঠাই দিই তারপরে দহকত যদি আমি এটা মণি ভরাই দিই এই দহ বুঝাব। সেইদরে এক দহ বিশ ত্রিশ চল্লিশ পঞ্চাশ ষাটি সত্তর আশি নব্বই। এটা আমি এশটো ইয়াত বহাব নোৱাৰো তো নব্বই তো এশ হলে আমি কি করিম এটা আমি শতকত বহাই দিম। তবে আমি কেতিয়া উঠাই লওঁ আমি এশ যদি হালধীয়া মণি এটা আমি শতকত বহাই দিলে হৈ যাব বহাই দিছোঁ শতকত তাৰমানে ইয়াত কি বুজাইছে এশ। এতিয়া আমি মণিহলাত ইয়াত এককত তিনিটা মণি আছে এক দুই তিনি তিনি আৰু দহকত দুটা মণি আছে আৰু শতকত এটা মণি আছে তাৰমানে এইটো কিমান হৈছে সংখ্যাটো এশ তেইছ। এশ তেইছৰ আমি যদি স্থানীয় মান এই এই হালধীয়া যিটো আছে এইটোৰ এই মণিটোৰ স্থানীয় মান কিমান হ'ব এশ। ইয়াত আছে কি এশ তেইছ। এশ তেইছটো যদি আমি বিস্তৃত ৰূপত লিখোঁ তেনেকৈ কি লিখিব লাগিব এশ যোগ বিশ যোগ তিনি তাৰমানে কিমান হ'ল এশ তেইছ। ইয়াত কিমান আছে এককত আছে দুটা মণি দহকত আছে এটা মণি আৰু শতকত দুটা মণি আছে তাৰমানে কিমান আছে দুশ বাৰ। এতিয়া যদি আমি দুশ বাৰৰ লগত এশ পোন্ধৰ যোগ কৰোঁ তেনেহ'লে কিমান হ'ব আমি জানো যে যোগ কৰাৰ সময়ত এককৰ লগত এককৰ যোগ কৰিব লাগিব দহকৰ লগত দহক আৰু শতকৰ লগত হওক। এতিয়া আমি এশ পোন্ধৰ যোগ কৰিম
তো প্রথমে আমি কি করিম, এককত আমি পাঁচটা মণি ভরাব লাগিব, এক দুই তিনি চারি পাঁচ, পাঁচটা মণি ভরিম। আর দহকত এশ পোন্ধৰত কি হব, দহকত এটা হব, তো দহকত আমি এটা, দহকত আমি এটা মণি ভৰাব লাগিব, তো পোন্ধৰ হল এশ পোন্ধৰ, আৰু শতকত এটা মণি ভৰাব লাগিব। তাৰমানে এতিয়া আমি যোগ কৰি কিমান পালোঁ, আমি এককত কিমান পালোঁ, এক দুই তিনি চাৰি পাঁচ ছয় সাত, আৰু দহকত কেই দহ, এক দুই দহ, আৰু শতকত এক দুই তিনি, তাৰমানে আমি কিমান পালোঁ, তিনিশ সাতাইছ, মানে আমি কিমান পালোঁ, দুশ বাৰৰ লগত এশ পোন্ধৰ যোগ কৰিলে কিমান হ'ল, তিনিশ সাতাইছ। এতিয়া মণিশলাত কিমান আছে, এককত দেখিছোঁ এক দুই তিনি চাৰি পাঁচটা মণি আছে, আৰু দহকত দুটা মণি আছে, আৰু শতকত দুটা মণি আছে, তাৰমানে দুশ পঁচিছ। এতিয়া দুশ পঁচিছৰ পৰা আমি যদি এশ বাৰ বিয়োগ কৰোঁ তেনেহ'লে কিমান হ'ব, বিয়োগ কৰা মানে কি, কমাব লাগিব। তেনেহ'লে আমি কি কৰিম, আমি বিয়োগৰ সময়ত আমি এককৰ পৰা একক, এককৰ পৰা একক, এককৰ লগত একক, দহকৰ লগত দহক, আৰু শতকৰ লগত, তাৰ পৰা আমি মণি আঁতৰাব লাগিব। তে এক এশ বাৰত কে থাকে এককত দুটা, তাহলে দুটা মণি আঁতৰাই দিব লাগিব, এককৰ পৰা দুটা আঁতৰাই দিলোঁ, আৰু দহকৰ পৰা এটা, আৰু শতকৰ পৰা এটা আঁতৰাই দিব লাগিব। এতিয়া কিমান থাকিল, এশ তেৰ, তাৰমানে দুশ পঁচিছৰ পৰা এশ বাৰ বিয়োগ কৰিলে কিমান হ'ব, এশ তেৰ। এতিয়া ধৰি লোৱা হ'ল ৰতনৰ এশ বাইছটা বগৰী আছে, তাৰ পৰা ৰমেনক পঞ্চাছটা দি দিলে, এতিয়া ৰতনৰ হাতত কেইটা থাকিব, আমি কিদৰে কৰিম, ইয়াত আমি কি কৰিব লাগিব, পঞ্চাছটা দি দিব লাগিব। তে আমি কি কৰিম, এককৰ পৰা একক, দহকৰ পৰা দহক, এইদৰে কৰিব লাগিব। তাৰমানে এককত কি কৰিলোঁ, যিহেতু পঞ্চাছ, পঞ্চাছৰ এককত কি থাকে, শূন্য, তাৰমানে ইয়াৰ পৰা আমি শূন্য ল'লোঁ, তাৰমানে ইয়াত দুই থাকি গ'ল। এতিয়া ইয়াত আছে, দহকত আছে দুটা মণি, তো দুটা মণিৰ পৰা আমি পাঁচটা মণি আঁতৰাব নোৱাৰোঁ, তেনেহ'লে আমি কি কৰিম, প্ৰথমে আমি এই যে শতকত আছে যে এটা মণি, তাৰ পৰিৱৰ্তে আমি দহকত দহটা মণি ভৰাই ল'ম, মানে এক শত সমান দহ, দহে এক শত হয়, এশত দহ কেইটা থাকে, দহটা, তেনেহ'লে আমি কি কৰিম, ইয়াত আমি এই হালধীয়াটো আমি আঁতৰাই ল'ম, ইয়াত আমি আৰু দহটা মণি ৰঙা ধৰি ল'ম। তেনেহ'লে আমি প্ৰথমে এই দুটাটো আছে, আমি এতিয়া দহটা ভৰাই দিম, দহটা, এক দুই তিনি চাৰি পাঁচ, পাঁচটা ভৰালোঁ, আৰু পাঁচটা নভৰালোঁ, হ'ব, দহটাৰ পৰা পাঁচটা গুচি গ'ল, তেনেহ'লে কিমান বাকী থাকিলে, এতিয়া এককত আছে দুই, দহকত এক দুই তিনি চাৰি পাঁচ ছয় সাত, তাৰমানে কিমান হ'ল, সাত দহ দুই, তাৰমানে বাসত্তৰ। এতিয়া মণিশলাত কি আছে, এককত আছে এটা মণি, দহকত আছে এক দুই তিনি চাৰি পাঁচটা, আৰু শতকত এক দুই তিনিটা, তাৰমানে কিমান আছে, তিনিশ একাৱন্ন। তাৰমানে ইয়াত আমি বিস্তৃত ৰূপত কি হ'ব, তিনিশ, তিনিশ যোগ পঞ্চাছ যোগ এক, ইয়াত দেখিলে আমি এককত নটা মণি আছে, দহকত নটা মণি আছে, আৰু শতকত নটা মণি আছে, তাৰমানে নশ নিৰানব্বৈ, তাৰমানে তিনি অংকৰ আটাইতকৈ ডাঙৰ সংখ্যাটো হ'ল নশ নিৰানব্বৈ। বিস্তৃত ৰূপটো হ'ব নশ যোগ নব্বৈ যোগ ন। থেংকছ ফৰ ৱাচিং, ষ্টে কানেক্টেড।